আমাৰ অসমৰ জনদৰ্দী নেতা শ্ৰীযুত তৰুণ গগৈদেৱৰ যোৱা সোমবাৰে পৰলোকগামী হৈছে। আপোনাৰ সকলোৱে জানে আমি মঙলদবাসী ৰাইজৰ সহযোগত আমাৰ দৰং জিলা কংগ্ৰেছ টাউন ব্লক আৰু বিশেষকৈ আমাৰ সকলো কংগ্ৰেছ কৰ্মী আৰু বিশেষকৈ আমাৰ মঙলদৈ যিখিনি লোক আছে সকলোৰে সহযোগত সকলো দল মত নিৰ্বিশেষে সকলোৱে আজি তেখেতৰ প্ৰতি আমি শ্ৰদ্ধা নিবেদন কৰিছোঁ। আমাৰ মঙলদৈ বৰপুখুৰী পাৰত আমি বন্তি প্ৰজ্বলন কৰি আজি তেখেতৰ প্ৰতি আমি শ্ৰদ্ধা নিবেদন কৰিছোঁ। আৰু মই মঙলদৈৰ এজন যুৱক হিচাপে 2001 চনৰ পৰা 2020 চনলৈ বৰ্তমান সময়লৈকে তেখেতৰ লগত কাম কৰাৰ মোৰ সৌভাগ্য ঘটিছিল। তেখেতৰ দৰে এজন নেতা আমি আৰু অসমে কেতিয়াও লাভ কৰিবলৈ সক্ষম নহ'ম। তেখেতৰ আজি তেখেতলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে অত্যন্ত মই দুখিত অনুভৱ কৰিছোঁ। তেখেত আজি আমাৰ মাজত নাই। তেখেতৰ যি নীতি, তেখেতৰ যি আদৰ্শ, তেখেতে এটা ৰাষ্ট্ৰীয় দলৰ একনিষ্ঠ সেৱক হৈও জাতীয়তাবাদী ভাৱধাৰাৰে যেনেধৰণে অসমখন পৰিচালনা কৰিছিল, যেনেধৰণে অসমখন আগুৱাই লৈ গৈছিল, ঠিক সেইধৰণে আমাৰ ভৱিষ্যত যিখিনি প্ৰজন্ম আছে সেই ভৱিষ্যত প্ৰজন্মখিনিয়ে যাতে তেখেতৰ নীতি আদৰ্শ সৰুগত কৰি ভৱিষ্যৎ দিনত আগবাঢ়ি যায় তাৰ কাৰণে কামনা কৰিছোঁ আৰু ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। তেখেতৰ আত্মাই সদগতি পায়, তেখেতৰ আত্মাই যাতে স্বৰ্গত স্থান পায়। ধন্যবাদ। তেখেতৰ মৃত্যুত